আপোনালোকে জানে যে আমাৰ প্ৰথম পতাকা উত্তোলন কৰা হৈছিল 1906 চনত আৰু এয়া হৈছিল কলকাতাৰ পাৰ্চি বাগান স্কোৱাৰ্টত। সেই পতাকাখন আজিৰ দৰে তিনিটা ৰং আছিল আৰু সেই তিনিটা ৰং হৈছে সেউজীয়া, মাজত হালধীয়া আৰু তলত ৰঙা ৰং আছিল। ওপৰৰ সেউজীয়া ৰঙত আঠটা পদম ফুল আছিল আৰু এই আঠটা পদম ফুলে এতিয়া ভাৰত থকা আঠখন প্ৰদেশকে দেখুৱাইছে আৰু তলত আছিল ৰঙা ৰং আৰু এই ৰঙা ৰঙত সূৰ্য আৰু চন্দ্ৰ অঁকা আছিল আৰু মাজত হালধীয়াত বন্দে মাতৰম বুলি লিখা আছিল। এই পতাকাখন ডিজাইন কৰিছিল সুকুমাৰ মিত্ৰ আৰু সুচিন্দ্ৰ কুমাৰ বোস। ইয়াৰ পিছত ভাৰতৰ পতাকা বহুবাৰ সলনি হয় যদিও বৰ্তমানৰ অশোক চক্ৰত থকা পতাকাখন 1947 চনৰ 22 জুলাইত এই পতাকাখন লোৱা হৈছিল আৰু এই পতাকাখন ডিজাইন কৰিছিল পিংগায়া ফ্ৰংকেৰে। যদি আপোনালোকে জানেনে যে আমাৰ স্বাধীনতাৰ এই দিনটো কিয় 15 আগষ্ট কৰা হ'ল, তো দোস্তো ইয়াৰ মাজতো এটা অতি ৰসাল কাহিনী আছে যে 1942 চনৰ 15 আগষ্টৰ এই দিনটোতে দ্বিতীয় বিশ্বযুদ্ধত জাপানে ইংলেণ্ডৰ ওচৰত আত্মসমৰ্পণ কৰিছিল। সময়ত আমাৰ শেষৰ এজন লৰ্ড ভাইচৰয় মাউণ্টবেটেন ইংলেণ্ডৰ কমাণ্ডাৰ আছিল আৰু তেখেতৰ বাবে এই দিনটো লাকি দিন বুলি বিশ্বাস কৰিছিল আৰু সেয়ে এই দিনটোতে ভাৰতক স্বাধীন হিচাপে স্বীকৃতি দিয়াৰ কথা কৈছিল। আপোনালোকে জানেনে যে 12টা বজাতহে আমাক স্বাধীন হিচাপে স্বীকৃতি দিছিল, কাৰণ ইয়াৰ মাজত আন এটা ৰসাল কাহিনী আছে। মাউণ্টবেটেনে 15 আগষ্টৰ দিন ভাৰতক স্বাধীন হিচাপে স্বীকৃতি দিয়াৰ কথা কৈছিল তেতিয়া ভাৰতৰ কিছুমান বিদগ্ধ পণ্ডিতে এই দিনটোক ভাৰতৰ বাবে অশুভ বুলি কৈছিল আৰু সেয়ে 14 আগষ্ট আৰু 15 আগষ্টৰ সন্ধিক্ষণত ভাৰতক স্বাধীন হিচাপে স্বীকৃতি দিছিল, কাৰণ ইংৰাজসকলৰ মতে ৰাতি 12 বজাৰ পিছত এটা নতুন দিনৰ সূচনা হয়, কিন্তু আমাৰ ভাৰতীয়সকলৰ মতে সূৰ্য উদয়ৰ পিছতহে এটা নতুন দিনৰ সূচনা হয় আৰু সেই যেতিয়া সকলে 12 বজাৰ পিছত স্বাধীন বুলি স্বীকৃতি দিছিল তেতিয়া ভাৰতীয়সকলৰ মতে আগৰ দিনটোহে আছিল। আপোনালোকে জানেনে যে স্বাধীনতাৰ 3 বছৰ পিছলৈ আমাৰ কোনো ৰাষ্ট্ৰীয় গানহে নাছিল। জনগণ মনোনীতক ৰাষ্ট্ৰীয় গান হিচাপে 1950 চনতহে স্বীকৃতি দিয়া হয় আৰু এই গান আচলতে ৰবীন্দ্ৰনাথ ঠাকুৰে ভাৰতক লৈ লিখা নাছিল। এই গানটো 1911 চন যেতিয়া ভাৰতলৈ ইংলেণ্ডৰ ৰজা পঞ্চম জৰ্জ আহিছিল তেতিয়া তেখেতৰ সন্মানত এই গানটো বনোৱা হৈছিল। আপোনালোকে জানেনে যে এই 15 আগষ্টৰ দিনটোত ভাৰতৰ উপৰিও দক্ষিণ কোৰিয়া, কংগ আৰু বাহাৰিনেও নিজৰ স্বাধীনতা দিৱস হিচাপে পালন কৰে। জাপানৰ পৰা 1945 চনত স্বাধীনতা লাভ কৰিছিল। বাহাৰিনে ব্ৰিটেইনৰ পৰা 1971 চনৰ এই 15 আগষ্টৰ দিনটোতে লাভ কৰিছিল আৰু কংগোৱে ফ্ৰান্সৰ পৰা 1907 চনৰ এই 15 আগষ্টৰ দিনটোতে স্বাধীনতা লাভ কৰিছিল। ভিডিঅ'টো আজিলে ইমানে। আপোনালোকক যদি মই ভিডিঅ' চাই ভাল পাইছে তেনেহ'লে লাইক আৰু মাজত থকা গ'ল চিনটো হিচাপে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। জয় হিন্দ, ভাৰত মাতা কি জয়, বন্দে মাতৰম।